AIUDF ইতিমধ্যে আপোনাৰ পাৰ্টি ঘোষণা কৰিছে নগাঁৱত তেওঁলোকে পাৰ্টি দিছে আৰু কৈছে যে নগাঁৱত এতিয়া মিয়া ভাৰ্চেছ কংগ্ৰেছ আপুনি যিটো কথা কৈ আহিলে কথাটো এনেকুৱা যে AIUDFৰ জন্মই হ'ল অসমত যিসকলে সামাজিক ৰাজনৈতিক অৰ্থনৈতিকভাৱে আগ্ৰাসন কৰি অসম ভূমিৰ ওপৰত আক্ৰমণ চলাইছে তেনেকুৱা আক্ৰান্তৰ মাজৰ পৰাই জন্ম হৈছে গতিকে এই AIUDFটো তেনেকুৱা চিন্তা চৰ্চাবিলাক কৰিবই তেওঁলোকে যিটো কথা আজি মুকলিকৈ ক'বলৈ সাহস হৈছে তাতে অসমীয়া মানুহে বুজি পাব লাগে যে আমি ক'ত ভুল কৰিলোঁ এই ধৰণৰ কথা অসম ভূমিত ক'বলৈ সাহস কেনেকৈ কৰিলে এইখন অসমীয়া মানুহৰ দেশ এখন লাচিত বৰফুকনৰ দেশ এখন বীৰ চিলাৰায় দেশ এখন মহাপুৰুষ শংকৰদেৱৰ দেশ গতিকে ইয়াত এনেকুৱা ধৰণৰ কথা ক'বলৈ সাহস কৰাটোৱে আমি বুজিব লাগে যে আমি ক'ৰবাত আমাৰ আগৰ কোনোবাই ভুল কৰি গৈছে যাৰ কাৰণে আজি এই পৰিৱেশলৈ আহিছোঁ গতিকে ইয়াৰ উচিত প্ৰত্যুত্তৰ অসমীয়া মানুহে দিব আক্ৰমণকাৰী মোগল আৰু AIUDF আপুনি কৈছে আক্ৰমণকাৰী আগ্ৰাসনকাৰী মোগল আৰু তেনেকুৱা মোগল কেনেকুৱা আছিলে কথাটো এনেকুৱা যে কোনোবাই ইয়ালৈকে প্ৰথম অৱস্থাত গ্ৰ'মৰ ফুট বুলি লৈ আহিছিল তাৰপিছত লাহে লাহে প্ৰব্ৰজন বিভিন্ন সীমাৰ বেৰ নথকাকৈ আহিল কিছুমান মানুহ আকৌ অসম চুক্তিৰ জৰিয়তে লিগেলাইজ হ'ল কোনোবাই লিগেচি ডাটা চুৰ কৰি লিগেলাইজ হ'ল এনেকুৱা ধৰণে হয়তো তেওঁলোকে নাগৰিকত্ব পালে কিন্তু এইখন এই মাটিৰ প্ৰতি তেওঁলোকৰ মৰম নাই এই মাটিৰ প্ৰতি তেওঁলোকৰ শ্ৰদ্ধা নাই গতিকে তেওঁলোক আক্ৰান্ত তেওঁলোকে আক্ৰমণকাৰী যি মানুহে এই মাটিৰ প্ৰতি শ্ৰদ্ধা নাই যি মানুহে অসমীয়া মানুহৰ খিলঞ্জীয়া মানুহক আগ্ৰাসন কৰিব বিচাৰে যি মানুহে ট্ৰাইবেল বেল্টত গৈ সোমাব বিচাৰে যি মানুহে অসমৰ সত্ৰৰ মাটি দখল কৰিব বিচাৰে সেইটো আক্ৰান্ত হ'ব লাগিব কোনো অসমৰ কোনো সাধাৰণ জাতিৰ মানুহে গৈ ট্ৰাইবেল বেল্টত সোমাব নোখোজে এইকাৰণে যে ট্ৰাইবেলৰ প্ৰতি আমাৰ সেই ৰেচপেক্ট আছে কিন্তু সেই ট্ৰাইবেল বেল্টত সেইসকল সোমাব খোজে অসমৰ সত্ৰৰ মাটি কোনো অসমীয়া মানুহে দখল কৰিব সাহস নকৰে শ্ৰদ্ধা কৰে কিন্তু সেইসকলে অসমৰ সত্ৰৰ মাটি দখল কৰে তেওঁলোকতো আক্ৰান্ত হ'বই লাগিব কাৰণ অসমৰ মাটিৰ প্ৰতি তেওঁলোকৰ শ্ৰদ্ধা নাই AIUDFয়ে ইতিমধ্যে আপোনাৰ পাৰ্টি ঘোষণা কৰিছে নগাঁৱত তেওঁলোকে পাৰ্টি দিছে আৰু কৈছে যে নগাঁৱত এতিয়া মিয়া ভাৰ্চেছ কংগ্ৰেছ আপুনি যিটো কথা কৈ আহিলে কথাটো এনেকুৱা যে AIUDFৰ জন্মই হ'ল অসমত যিসকলে সামাজিক ৰাজনৈতিক অৰ্থনৈতিকভাৱে আগ্ৰাসন কৰি অসম ভূমিৰ ওপৰত আক্ৰমণ চলাইছে তেনেকুৱা আক্ৰান্তৰ মাজৰ পৰাই জন্ম হৈছে গতিকে এই AIUDFটো তেনেকুৱা চিন্তা চৰ্চাবিলাক কৰিবই তেওঁলোকে যিটো কথা আজি মুকলিকৈ ক'বলৈ সাহস হৈছে তাতে অসমীয়া মানুহে বুজি পাব লাগে যে আমি ক'ত ভুল কৰিলোঁ এই ধৰণৰ কথা অসম ভূমিত ক'বলৈ সাহস কেনেকৈ কৰিলে এইখন অসমীয়া মানুহৰ দেশ এখন লাচিত বৰফুকনৰ দেশ এখন বীৰ চিলাৰায় দেশ এখন মহাপুৰুষ শংকৰদেৱৰ দেশ গতিকে ইয়াত এনেকুৱা ধৰণৰ কথা ক'বলৈ সাহস কৰাটোৱে আমি বুজিব লাগে যে আমি ক'ৰবাত আমাৰ আগৰ কোনোবাই ভুল কৰি গৈছে যাৰ কাৰণে আজি এই পৰিৱেশলৈ আহিছোঁ গতিকে ইয়াৰ উচিত প্ৰত্যুত্তৰ অসমীয়া মানুহে দিব আক্ৰমণকাৰী মোগল আৰু AIUDF আপুনি কৈছে আক্ৰমণকাৰী আগ্ৰাসনকাৰী মোগল আৰু তেনেকুৱা মোগল কেনেকুৱা আছিলে কথাটো এনেকুৱা যে কোনোবাই ইয়ালৈকে প্ৰথম অৱস্থাত গ্ৰ'মৰ ফুট বুলি লৈ আহিছিল তাৰপিছত লাহে লাহে প্ৰব্ৰজন বিভিন্ন সীমাৰ বেৰ নথকাকৈ আহিল কিছুমান মানুহ আকৌ অসম চুক্তিৰ জৰিয়তে লিগেলাইজ হ'ল কোনোবাই লিগেচি ডাটা চুৰ কৰি লিগেলাইজ হ'ল এনেকুৱা ধৰণে হয়তো তেওঁলোকে নাগৰিকত্ব পালে কিন্তু এইখন এই মাটিৰ প্ৰতি তেওঁলোকৰ মৰম নাই এই মাটিৰ প্ৰতি তেওঁলোকৰ শ্ৰদ্ধা নাই গতিকে তেওঁলোক আক্ৰান্ত তেওঁলোকে আক্ৰমণকাৰী যি মানুহে এই মাটিৰ প্ৰতি শ্ৰদ্ধা নাই যি মানুহে অসমীয়া মানুহৰ খিলঞ্জীয়া মানুহক আগ্ৰাসন কৰিব বিচাৰে যি মানুহে ট্ৰাইবেল বেল্টত গৈ সোমাব বিচাৰে যি মানুহে অসমৰ সত্ৰৰ মাটি দখল কৰিব বিচাৰে সেইটো আক্ৰান্ত হ'ব লাগিব কোনো অসমৰ কোনো সাধাৰণ জাতিৰ মানুহে গৈ ট্ৰাইবেল বেল্টত সোমাব নোখোজে এইকাৰণে যে ট্ৰাইবেলৰ প্ৰতি আমাৰ সেই ৰেচপেক্ট আছে কিন্তু সেই ট্ৰাইবেল বেল্টত সেইসকল সোমাব খোজে অসমৰ সত্ৰৰ মাটি কোনো অসমীয়া মানুহে দখল কৰিব সাহস নকৰে শ্ৰদ্ধা কৰে কিন্তু সেইসকলে অসমৰ সত্ৰৰ মাটি দখল কৰে তেওঁলোকতো আক্ৰান্ত হ'বই লাগিব কাৰণ অসমৰ মাটিৰ প্ৰতি তেওঁলোকৰ শ্ৰদ্ধা নাই